বলক। মই মোৰ অতি মহোদয়, হয়, মই হেৰি কৈছো, কলিয়াবৰ কৈছো। নাই নাই, কেশৱ দা আপোনাৰ কাৰণে কোৱা নাই, অঁ বৰুৱা ছাৰ, হেল্থ ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ অফিচাৰ। ক'ত কাহা গিয়া? বেংগলোৰ। বাট কম চে কম ডাইৰেক্টৰ্ছ লুকটো তো ৰেনা চাহিয়ে না। তো অভি তিনো ওহামে সারে ডিরেক্টর কো পুরা ক্যাম্প মে জানে বলি কি ডিরেক্টর হেলথ সার্ভিস উইল গো টু লোয়ার আসাম। একবার কেশব দা, হেলথ ডিপার্টমেন্টর হেলথ ডিপার্টমেন্টর রেসপন্স কেনি আপনি অলপমান চাই লক। এতিয়া এতিয়া ভিসি টু প্রিন্সিপাল সেক্রেটারিও নাই আর ডাইরেক্টরও এজনও নাই, ডেপুটি সেক্রেটারি আহিছে। আচ্ছা, যোগার ইন্টারনেশনাল যোগার কারণে ঠিক আছে। আপুনি তেওঁলোকৰ লগত, মই বুঝিছো কালি যোগা দে আছে। আপুনি এটা কাম করিব কেশব দা, এবার আপুনি গোটেইখিনিক এটা এসওপি দি দিয়ক যে সকলো কেম্পৰ বাহিৰত এমপিডাব্লিউ ANM GNM এটা টিম হব আৰু ডেইলি এবাৰ এবাৰ ডক্টৰে ভিজিট কৰিব। কাৰণ পানীটো শুকুৱাৰ পিছতেই মেক্সিমাম অসুবিধা হ'ব যে মানে বেমাৰবিলাক আৰম্ভ হ'ব। সেইকাৰণে একেবাৰে আৰু যিমান আমাৰ মোবাইল এম্বুলেঞ্চ আছে গোটেইবিলাক ডিপ্লয় কৰি দিয়ক। আৰু মই মেডিকেল কলেজবিলাকৰ পৰা মানে লাষ্টত যিটো টিম পঠাব লাগে তাৰ কাৰণেও মানে হেৰি পাতিছোঁ। আৰু আপুনি এটা আইডিয়া কৰিব পাৰিব, 25 তাৰিখৰ পিছত চাৰ্কুল ৱাইজ যেতিয়া পানীটো শুকাব একোটা আমি মেগা হেল্থ কেম্প অৰ্গেনাইজ কৰিব পাৰিম, নহয় জানো অনুজা? অল চাৰ্কুলত আমি যিহেতু আমাৰ 8খন মেডিকেল কলেজ আছে ফেয়াৰলি ডিষ্ট্ৰিবিউটেড, ৰাদাৰ ধুবুৰীক ধৰি 9খনে হৈ গ'ল, প্ৰত্যেকটো চাৰ্কুলতে আমি এটা মেগা ৰিলিফ কেম্প এটা আমি কৰিব লাগে আৰু মেগা হেল্প কেম্প। তাতে মানুহখিনি মোবাইল আমাৰ এম্বুলেঞ্চ আছে গোটেই আছে, যাতে কোনো মানুহে পোষ্ট ফ্লাড কষ্ট পাব নালাগে। আপুনি সেইটো আজিয়ে আপোনাৰ অফিচাৰখিনিক লৈ কালি যোগা দে হৈ যাব, ফ্ৰী হৈ যাব। তেওঁলোকক এটা ফিক্স কৰিব দিয়ক যে ইট চাৰ্কুলত একো একোটা মেগা হেল্থ কেম্প কৰক। যদি এটা চাৰ্কুলত দুটাও কৰে কোনো প্ৰব্লেম নাই, কিন্তু সকলো যাতে এফেক্টেড এৰিয়াত আমি টাচ কৰিব পাৰোঁ। আমি মানে ডিষ্ট্ৰিক্টত অতিৰিক্ত ডাক্তৰ কিমান পৰা যাব, বাকী মেডিকেল কলেজৰ পিজি ষ্টুডেণ্টকে ধৰি বাকীখিনি তেনেকে হেৰি নাই, একেবাৰে চবকে মুঠতে ফিল্ডত লগাই দিয়ক, কোনো বহি থাকিব নালাগে। অহাকালি দিনটো পাৰ হৈ যাওক, যোগা দিৱস পাৰ হৈ যোৱাৰ লগে লগে আৰম্ভ কৰি দিব। আৰু যিবোৰ বেছি বেয়া আছিলে তেওঁলোকক ছাৰ ফকৰুদ্দিন আলী আহমেদ এই বৰপেটা মেডিকেল কলেজত পঠাই দিলোঁ আৰু গোটেই টিমটো আমি কেম্প এটাত শিফ্ট কৰিলোঁ ছাৰ, ধৰমশালা কেম্পত। নতুন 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 বিল্ডিংটো হওঁতে আৰু কেইদিন লাগিব ছাৰ? আৰুতো তেখেতসকলে কৈছে এবছৰ ওলাই যাব ছাৰ। কেশৱ দা, আৰু কেশৱ দা আমাৰ আমাৰ বজালীৰ হস্পিটেলখন নেশ্যনেল হাইৱেতকৈ তলত আছে, গতিকে ফ্লাড হ'লেই গোটেই হস্পিটেলখনত পানী সোমাই যায়। কাষত NHMA নতুন হস্পিটেল বনাই আছে, বাট ইট ইজ টেকিং টাইম। আপুনি এবাৰ নিজে গৈ পেলাই সকলোকে মবিলাইজ কৰি এটলিষ্ট বিফ'ৰ DCRত আমি হস্পিটেলখন ইনগ্ৰেট কৰিব পাৰিব লাগে, নহ'লে এইটো সদায় ৰেকাৰিং প্ৰব্লেম, ফাষ্ট পানীটো হস্পিটেলখনতে সোমাই যায়। ঠিক আছে, হেৰি আমাৰ কি কৰিব লাগে, কাবেৰী যদিও বজালী চিভিল হস্পিটেলখন পানীৰ কাৰণে প্ৰব্লেম হৈ আছে, বাকী তাৰ আমাৰ পাটাচাৰকুচি হস্পিটেল বা বাকী যিখিনি আমাৰ PHC আছে, সাবসিডিয়ারি হেলথ সেন্টার আছে, সেইখিনিত যাতে ডক্টর থাকে এটো একদম এনশিওর করিব লাগে।
আর ডায়েরিয়াও হয়েছে স্যার ক্যাম্পতে আমার ডিপো দিয়া হয়েছে ঠিক আছে আর স্যার পাতাসারকুসি যখন মেডিকেল আর হেরি আছে তার সাইডে রিলিফ ক্যাম্প মানুহ বিলাকে নিজে নিজে আহি তাত সোমাই গল 80 জন মান আছিল স্যার কিন্তু ডক্টরেটো কাম কৰি থাকিব পৰা কৈ মানুহখিনিক পাতাসারকুসি হস্পিটালৰ কাষতে স্কুলখন আছে হাই সেকেন্ডাৰী স্কুলখন গতিকে মানুহখিনি কব লাগে যে হস্পিটালখন যাতে আমি ফ্রি কৰিব পাৰো কাৰণ প্ৰেগনেন্ট লেডি ডেলিভারি আদি লাগিব মানুহখিনিক স্কুললৈকে শিফট কৰিলে বেছি ভাল হ'ব হয়